বছৰ সম্পূৰ্ণ যাম মই এতিয়া নিজ ৰাজ্যলৈ গৈ। কোন এইজন? কিয় মাটিত শয়ন কৰিছে? কোন আপুনি? কি হৈছে আপোনাৰ? পিতা, আপোনাৰ কি হৈছে পিতা? আপোনাৰ কি হৈছে? এই বনৰ মাজত আপুনি নামানে কিয় পিতা? নামানে কিয়? নাই পিতা, আপোনাৰ মৃত্যু হ'ব নোৱাৰে পিতা, আপোনাৰ মৃত্যু হ'ব নোৱাৰে। পিতাক মই কৰিব নোৱাৰিলো ৰক্ষা। মোৰ বাবে আজি পিতাৰ এই অৱস্থা। অযোগ্য পুত্ৰ মই, মোৰো জীয়াই থকাৰ নাই অধিকাৰ। ৰবা পিতা, মই গৈছো তোমাৰ লগত। জয় শ্ৰী হৰি জয়, জয় শ্ৰী হৰি জয়, জয় শ্ৰী হৰি জয়। শান্ত হুয়া অম্বরী, আত্মহত্যা মহাপাপ। তোমার পিতাই বৈকুণ্ঠ পালে স্থান। দৈত্য কালকেশে তোমার পিতাক হত্যা কৰি অমিয়া কৰিছে হৰণ। সিহঁত এতিয়া কুশল ৰাজ্য অম্বৰী, সিহঁত এতিয়া কুশল ৰাজ্য। মহাপাপ কৰিবলৈ আছিলো মই। অধৰ্মটো মাৰ্জনা কৰিব প্ৰভু। সাৱধান কালকাশী, শুনো মই কুশল ৰাজ্য তহঁতে কৰিলি চৰকাৰ। কালকাশী, পাতালত লুকাই তই নাপাবি নিচা মোৰ হাতত। তোক হত্যা কৰি উদ্ধাৰ কৰিম কুশল ৰাজ্য। ইমোৰ ভীষণ প্ৰতিজ্ঞা। ইমান উত্তেজ্য হৈছা কিয়? আৰু তোমাৰ মুখত শুনিছো কোনোবা দৈত্যৰ নাম। ককা, চোৱা দৈত্যই মোৰ পিতাক কৰিলে হত্যা। তোমাৰ পিতা? হয় ককা, মোৰ পিতা। দিয়া নাছিলো মই মোৰ প্ৰকৃত পৰিচয়। অম্বৰীক মই কুশল ৰাজ্যৰ ৰাজকুমাৰ। পিতৃৰ সত্য ৰক্ষাৰ হেতু 10 বছৰ লৰাইছিলো মই এই বনৰ মাজলৈ। পুনৰ ঘূৰি যাবলৈ মই হৈছিলো প্ৰস্তুত, কিন্তু দৈত্য কালকাশীয়ে পিতাক বনত কৰিলে হত্যা। এই কথা শুনাৰ আগতে মোৰ মৃত্যু নহল কিয়? পিতা, ইমান বুজোৱা পিছতো তোমাৰ জ্ঞান চকু নহল মুকলি। এনেহেন ধাৰ্মিক ৰাজনকো তুমি কৰিলা হত্যা। হে প্ৰভু, এই দৃশ্যকে চাবলৈ তুমি মোক কৰিলা দৃষ্টিদান। তুমি কি কৈছা? মই একো বুজি পোৱা নাই। ক্ষমা কৰিবা সখা, মই দিয়া নাছিলো মোৰ প্ৰকৃত পৰিচয়। জন্ম মোৰ ঘৃণিত অস্পৃশ্য বৰ্বৰ দৈত্যকুলত। মহাপাপী মই, তোমাৰ পিতৃ হত্যাকাৰী কালকেশীয়ে হৈছে মোৰ পিতা। তুমি দৈত্য কালকাশীৰ পুত্ৰ? বুজিছো হয় সখা, তহঁত দুই পিতা পুত্ৰই মিলি মোৰ লগত কৰিলি চালনা। বন্ধুত্ব নামত তই কৰিলি মোৰ লগত বিশ্বাসঘাতকতা।
দেৱ পূজা নকৰি বিষ্ণু পূজা কৰাৰ বাবে পিতৃয়ে দিলে মোক নিৰ্বাসন দণ্ড। কিন্তু এতিয়া মোৰ মনত নাই আক্ষেপ। আজি পিতাই যি কাৰ্য কৰিলে সাধন তাৰ বাবে মই লজ্জিত। লোৱা লোৱা এই তৰোৱাল, মোক এতিয়াই কৰাহি আছে। ধন্য সখা, তোমাৰ দৰে ভক্তপ্ৰাণ সখাক মই কৰিছিলো সন্দেহ। তোমাৰ সেই দস্যু পিতাক বধ কৰিবলৈ মোক দিয়া অনুমতি। অনুমতি নহয় সখা, মইও যাম তোমাৰ লগত। এই ধাৰ্মিক ৰাজাৰ চৰণত ধৰি কৰিছো প্ৰতিজ্ঞা, যি দিনলৈকে মই পিতাক নকৰো হত্যা, সেই দিনলৈকে এই অস্ত্ৰ মই নকৰো বচন। এই মোৰ ভীষণ প্ৰতিজ্ঞা। তেন্তে আৰু নকৰো পলম, অতি শীঘ্ৰে যাওঁ সুখৰ দিশে। ব'লা।